Hey guys, কি খবর? And welcome back to my YouTube channel. এতিয়া আমি গৈ আছো আলোপা পাছিঘাটৰ ফালে। ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক কৈছিলো এখন দলং দেখাম বুলি। এতিয়াও সেই দলংখন বিচাৰি আছো মানে। এতিয়া টাইম হৈ আছে 2:29 মানে 8টা বাজে আৰু। আৰু ইয়াৰ পৰা পাছিঘাট আছে 52 কিলোমিটাৰ। টাইম দেখাই আছে 1 ঘণ্টা 8 মিনিট। অকণ আগলৈকে ৰাস্তা একদম ধুনীয়া টিপ টপ পাই আছিলো আৰু এতিয়া অলপ অলপ মাজে মাজে বেয়া পোৱা ষ্টাৰ্ট হৈ গ'লো। 52 কিলোমিটাৰ 1 ঘণ্টা 8 মিনিট কিয় দেখাই আছে এতিয়া গম পাই আছো মানে লাহে লাহে। য'ত কৰ্ণাৰ পাই আছো তাতে কৰ্ণাৰ ফুল মজা লুটি দিছো। 100 লাগি গল আৰু এইখিনিতে অকণমান শ্ল' কৰিব লাগিব। হেংগিং মিছ কিধৰে কিমান কিলোমিটাৰ হ'ব? অ' নিশ্চয় ঘোচ নাপালেগা কিয়া? হা ঠিকে ঠিকে, থেংক ইউ। সিহঁতে দোকান কেইখনমান আছিল ইয়াতে সুধি ল'লোঁ আৰু 3 কিলোমিটাৰমান যোৱাৰ পিছতে পাই যাম বুলি কৈছে। ইয়াতে আছে এখন হেংগিং মিছ, সেইখন তো গ'পৰত কেপচাৰ হোৱা নাই চাগে। অকণ মোবাইলটো জুম কৰি দেখাই দিওঁ। এইখন তো এফালে এতিয়া নৰখো। মই যোনখন হেংগিং ব্ৰিজ বিচাৰি আছো সেই ব্ৰিজখন এখন নহয়, মানে অকণ দেখাই একেই লাগিছিল কিন্তু ওচৰলৈ অলপ যোৱাৰ পিছত গম পাইছো যে লোকেচনটোৱে বেলেগ আছে। বাকী গৈ থাকো, যদি দেখো তেতিয়াহলে ৰখি যাম। এনেকুৱা ব্ৰিজ মেবি দুখন আছে। সেইটো ৰাস্তাদি আহি আহি এনেকুৱা এটা ৰাস্তাত উঠি গলো, বোলে কি ৰাস্তা, মানে বহুত ধুনীয়া ধুনীয়া ৰাস্তাত গৈ থাকো তাৰপা ঘপককে এনেকুৱা ৰাস্তা আহি যায়। লাগে কি হৈ আছে এইবিলাক, লাগে কি ৰাস্তাই ভুল হৈ গল নেকি, বেলেগ জেগাত আহি আছো। কিন্তু অলপমান দূৰ যোৱাৰ পিছত দেখো ঠিকে আছে ৰাস্তা। এবাৰ ৰাইডটো ন মানে বহুত খেলি মেলিকে গৈ আছে। ইয়াতে মানুহ এজনকো সুধি ললো সেইটো চাইডে হয় বুলি কৈছে। মানে এনেকুৱা ৰাস্তাদি গৈ পেলাই যে ধুনীয়া জেগা কিছুমান ওলাবগৈ পাৰিম সেই কথাটো মানে একো আইডিয়াই কৰিব নোৱাৰি। এতিয়া চাওক কিমান জংঘলৰ মাজেদি গৈ আছো, কিন্তু অকমান দূৰ যোৱাৰ পিছত বেলেগ এটা ভিউ পাই যাম। ৰাস্তাত মাজে মাজে এনেকুৱা খাল আছে। এই ৰাইডটোত ন অফ ৰোডিং স্কিল বহুত বাঢ়ি গৈছে। এতিয়া এইখিনিৰ পৰা আকৌ এনেকে ইউ টু নিচিনাকে যাব লাগিব আৰু ইয়াতে কেইটামান মুৰ্গী আছে। মুৰ্গী মুৰ্গী ৰাস্তাটো বেয়া আৰু এতিয়া ওপৰলৈ উঠি আছো। মোৰ বাইকৰ ৰেগুলেটৰ ফেন চলি গৈছে। এই বহুত উখোৱা মুখোৱা ৰাস্তা, এইটো গপৈ মাৰিছিলে হেং। এইটো বহুত বেয়া ৰাস্তা দি আহি আছো। বোকা নাই কিন্তু গোটেই শিলগুটিয়ে মাথা নষ্ট কৰি দিছে। আৰু অথনি গুগল মেপে দেখাই আছিলে 3:30 বজাত পাই যাম বুলি আৰু এতিয়া চাওক টাইমটো বঢ়াই দিলে আৰু লিখা আহিছে 4:21 পাম। এতিয়াও যাব আছে 52 কিলোমিটাৰ। মানে সেইখিনি ৰাস্তাটো কি হৈ গল গম নাপাওঁ, বনাই আছে মেবি। সেইটো ৰাস্তা ব্লক কৰি পেলাই ওপৰ দি যোৱা ৰাস্তা এটা বনাই দিছে এনেকুৱাকে। কিন্তু এইটো ৰাস্তাও ন একদম ভয়ংকৰ ৰাস্তা, বাপৰে। এতিয়া মই গম পাই গৈছো মানুহে মেচুকা কিয় স্কিপ কৰে, মানে জোখতকে বেছিকে বেয়া ৰাস্তাটো। সেই জেগাখিনি দেখি চিনাকি চিনাকি লাগিছে। এই চোকাৰ ভিডিঅ' যেতিয়া চাইছিলো কোনোবা এজন ইউটিউবাৰে এইখিনি জেগা দেখাইছিলে, কাৰ ভিডিঅ' চাইছিলো পাহৰি গলো, অভিলাষ দাৰ হ'ব পাৰে চাগে। কি ৰাস্তা অ, আৰু মাজতে আছে এনেকুৱা এনেকুৱা পুখুৰী, ইয়াত মাছ দি দিলে মাছ দি থাকিব। ইঞ্জিন ব্ৰেকিং কৰি কৰি গৈ আছো এতিয়া ডাউন হিলটো। আগত আছে এটা, ইয়াক ভয়ো লাগে নহয় খুচি দিয়ে বুলি। আৰু ইয়াত আছে কিউট কিউট দুটা ডগি। ইয়াতে এতিয়া আৰু এখন গাড়ী আহিছে এইটো চাইডৰ পৰা, সেইটোহে হৈ গ'ল ডাঙৰ প্ৰব্লেম। কিন্তু কিবা কৈ যাব পাৰিম নে, এইখিনিও নাযাব নহয়, পিছৰ চকাটো কিপে নবনায়। নাই নাযায়, ক'ত ফচি গ'লো। এতিয়াও আছে পাছিঘাট 50 কিলোমিটাৰ, 1 ঘণ্টা 16 মিনিট লাগিব। কি জেগাত আহিলোঁ, একো নেটৱৰ্ক চেটৱৰ্কো নাপায়। এইখিনি লাষ্ট ট্ৰাই এটা কৰোঁ। নিকল গে চাইড, অঁ নিকল গে, ওলাই যোৱা দমি, ওলাই গ'ল। এইখন ব্ৰেক কৰালে কৰালে বহুত টাইম ৰখি থাকিব লগা হ'ল যেন। এতিয়া মানে যোনটো জেগা পালোহি সেইটো জেগা মানে গুগল মেপতো নাই, সেইটো চাওক কেনেকুৱাকে ওলাই আছো। কিন্তু একদম ডাউন হিল, ৰাস্তা ভাল থাকিলে ন একো টেনচন নাই, কিন্তু ৰাস্তাটো একদম খাই দিছে। ৰাস্তাটো বেয়া হ'ব বুলি ভাবিছিলো কিন্তু এনেকুৱা বেয়া হ'ব বুলি মানে সপোনতো ভবা নাছিলো। আপোনালোকে কেমেৰা ডিজি বুলি ভাবি আছে, কিমান ইজি নহয় কেমেৰা মানে এইবিলাক বস্তু জাষ্টিচ কৰিব নোৱাৰে। ফাইনেলি ভাল ৰাস্তাটো দেখাই ষ্টাৰ্ট হৈছো, মানে এইটো ৰাস্তাত দেখি ন মনটো ভাল লাগি গৈছে। কিবা এটা বহুত ডাউন হিল, এইটো মোবাইলত নেটৱৰ্ক এডালো নাই, গুগল মেপে কাম নকৰে, যোনি ৰাস্তা যায় সেইফালে যাব লাগিব। মানে লাইফত কেতিয়াও নাপাহৰো এইটো ৰাইডৰ কথা। এইখিনি পৰা গুগল মেপে কাম দিছে, পাছিঘাট আছে ইয়াৰ পৰা 34 কিলোমিটাৰ, টাইম লাগিব 47 মিনিট, দেখাই আছে 4:10 পামগে। অকণ আগত কেনেকুৱা ৰাস্তাদি গৈ আছিলো আৰু এতিয়া চাওক কেনেকুৱা ৰাস্তাদি গৈ আছো। এই ৰাইডটোত মই বহুত বেছি কষ্ট হৈছে। আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু যদি ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু মোৰ ৰাইডৰ ভিডিঅ' আহি থাকিব। আপোনালোকে জানে
মানে মোৰ চেনেলটো ডাঙৰ চেনেল নহয়, একদম সৰু হৈ আছে মোৰ চেনেলটো। যদি এই ভিডিঅ' কেইটাত আপোনালোকৰ ভাল ৰেছপঞ্চ পাওঁ তেনেহ'লে এই কষ্টটো মানে সাৰ্থক হোৱাৰ নিচিনা লাগিব। আৰু এটা কথা হৈ গ'ল, মই মানে গোটেই গ্ৰুপটোৰ পৰা অকলে হৈ গ'লো। মানে মই যেতিয়া হেংগিং ব্ৰিজখন বিচাৰি আছিলো, সিহঁতেও মানে বিচাৰি আছিলে, সিহঁতে জাষ্ট তেতিয়া হেংগিং ব্ৰিজখন পাইছে। দুখন হেংগিং ব্ৰিজ আছিলে, আমি ভাবি আছিলো এখনেই আছে, আৰু সেইকাৰণে কি হ'ল, মই এখন বেলেগ হেংগিং ব্ৰিজ বিচাৰি পালোগে, আৰু সিহঁতে মানে ভাল হেংগিং ব্ৰিজখন পালেগে। সিহঁততকে মই এতিয়া বহুত আগবাঢ়ি গ'লো, সিহঁতৰ এতিয়া আহি পাওঁতে বহুত টাইম লাগিব। তো সেইকাৰণে মই ভাবি আছো ভাল টাইমত যদি গৈ বগীবিল দলংখন পাই যাওঁ তেতিয়াহ'লে মই আজিয়ে নগাঁও মাৰি দিমগে। মানে ফোন কৰি আছিলো আৰু মোলৈও ফোন কৰি আছিল, কিন্তু নেটৱৰ্ক নথকা কাৰণে মানে একো কণ্টেক্টে হ'ব নোৱাৰিলে। গ্ৰুপ ৰাইডত আহিছিলো, এনেকুৱা কৰিব বেয়াও লাগি আছে, কিন্তু এতিয়া উপায় নাই। মানে কালি আহি আলো পোৱা পিছৰ পৰাই ঘৰত যাব বহুত মন গৈ আছে, কিয় পা গম নাপাওঁ। মানে এই ৰাইডটো ন মোৰ মনে বহা নাই। যদি মোৰ ভিডিঅ' আপোনালোকে আগৰ পৰাই চাই আছে তেতিয়াহ'লে আপোনালোকে গম পাব মোৰ এনি টাইম জষ্ট থাকেই, কিন্তু এই ৰাইডটোত সঁচা কথা ক'বলৈ গ'লে ন মোৰ অলপো জোচে নাই উঠা। কিন্তু এতিয়া ঘৰ যাম বুলি যে ভাবিছো, মনৰ পৰা মানে কিবা এটা জোচ পাই আছো। তো সেইকাৰণে মনে যোনটো কৈছে সেইটো কথাই শুনো, ডাইৰেক্ট মই এতিয়া ঘৰ যাম। বাকী এতিয়া টাইম হৈছে 3:31। মই যিমান পাওঁ জলদি জলদি যাব চেষ্টা কৰি আছো। নগাঁৱলৈ যদি যাওঁ তেতিয়া 500 কিলোমিটাৰ ওপৰত হৈ যাব আজি ৰাইডটো। তো ফাইনেলি গাইছ এনেকুৱা এটা জেগা পালো, ট্ৰেফিক চিগনেলটো আছে, গ্ৰীণ লাইনটো জ্বলি থকা নাছিলে, সেইকাৰণে ৰখি আছিলো। আৰু এতিয়া চাইছো এতিয়াহে ৰেট আছে। আলু আছে এইটো চাইডে গ'লে 104 কিলোমিটাৰ। অঁ মাৰি দিম এতিয়া বগীবিল। বগীবিল ব্ৰিজৰ লোকেশ্যন দি দিছো, 2 ঘণ্টা 32 মিনিট লাগিব, 127 কিলোমিটাৰ আছে। বগীবিলৰ পৰা লোকেশ্যন দিব লাগিব নগাঁৱলৈ। এনেই ৰখিলো মই, পাচিঘাট আহি পাই গ'লোহি। মই যাব লাগিব বগীবিল। গুগল মেপৰ মতে বগীবিল গৈ 6:31 পামগে। এই জেগাখিনি দেখি ন একদম চেলফি ৰোডলে মনত পৰি গৈছে, চেলফি ৰোডৰ গছ কিছু পাওঁ ন অলপ এনেকুৱাই। আৰু মোৰ বাইকৰ চকাটো চলিউচন হৈছিলে, মেবি একদম হাৱা নাথাকে, এতিয়া হাৱাটো আকৌ দি ল'ব লাগিব। তো এতিয়া মানে চলিউচন মাৰি নাথাকো, হাৱা দি পেলাই নগাঁও যামগে। তাতে হাৱা দি ল'লো, মানে চলিউচন এটা হৈ আছে আৰু টিউবলেছৰ চলিউচন মানে য'তে ত'তে নহয়ে। এইখিনি পৰা একদম ৰাস্তা টিপ টপ, আৰু গুগল মেপত যদি ৰাস্তাটো চাই সেইটো চাওক কিমান ষ্ট্ৰেট, একদম টপ এণ্ড মাৰিব পাৰা। কিন্তু মই বহুতো বাইক চলাই আহিছো, বহুতো যাব আছে নগাঁওলৈকে, তো সেইকাৰণে বাইকখনক টপ এণ্ড মাৰি পেলাই কষ্ট নিদিওঁ। ৰাস্তা এইখিনিত আল্টিমেট 127 কিলোমিটাৰ আছিল অথনি জেগাৰ পৰা, আৰু এতিয়া আছে 88। 1 ঘণ্টা 40 মিনিট লাগিব বুলি দেখাই আছে, কিন্তু তাতকৈ কমতে পাই যামগৈ। আহি আছিলো ধুনীয়াকৈ, কিন্তু এইখিনিৰ পৰা অকণ অকণ বৰষুণ পৰিছে। যদি বেছিকৈ বৰষুণ আহে তেতিয়াহ'লে আকৌ ৰেইনকোট পিন্ধিব লাগিব। মানে ৰখিবলৈ মোৰ এতিয়া মনো নাই আৰু টাইমো নাই, তাতে আকৌ এইবিলাক প্ৰব্লেম। এতিয়া আহি পালোহি এনেকুৱা এখন দলং, যিটো চাইডো এখন দলং আছে, বাকী নাম চাম নাজানো কি কয়। বগীবিল আছে ইয়াৰ পৰা 43 কিলোমিটাৰ। তেল ডিপু এটা পাইছো, ইয়াতে ফিল আপ কৰি লওঁ। বগীবিল পায়ে গ'লোহি আৰু বেছি দূৰ নাই। গুগল মেপে কৈছিলে 6:30 পামগে বুলি, আৰু এতিয়া হৈছে 5:44। ৰাস্তাটো আহোঁতে ভাল পালো, সেইকাৰণে টাইমটো মেনেজ হৈ গ'ল। আৰু এতিয়া মই যাব লাগিব নগাঁও। নগাঁও আছে ইয়াৰ পৰা 337 কিলোমিটাৰ, 4:24 দেখাই আছে। ইয়াতে তেল ভৰালো আৰু তেল সোমাই 900 টকাৰ। গাইজ ফাইনেলি আহি পাই গ'লোহি বগীবিল। এতিয়া মই বগীবিলৰ ওপৰতে আছো। তো আজি ভিডিঅ'টো এটেন কৰো, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো যদি নতুনকৈ আহিছে নহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। আজিলৈ আহিলো লগ পাম পুনৰ এটা অন্য ভিডিঅ'ত।